মোৰ নাম সুহেল ইয়াসির। আপুনি যিহেতু আজি এপিএসসি আপুনি ৰেংক 5ত আহিছে, অনুভৱ কেনে? বহুত ভাল লাগিছে। বহুত দিন পিছত, বহুত কষ্ট কৰাৰ পিছত যেতিয়া মানে ফলটো পোৱা যায় তেতিয়া ভাল লাগে, সেইটো বস্তু ভাল লাগিছে। প্ৰিপেৰেশ্যন কেনে? প্ৰিপেৰেশ্যন মানে বহুত দিন হ'ল প্ৰিপেৰেশ্যন কৰা। মই অলমষ্ট 2017 এণ্ডৰ পৰা মানে প্ৰিপেৰেশ্যন কৰি আছোঁ। ইয়াৰ আগতে মই ইউ পি এছ চিৰ ইণ্টাৰভিউ 3 বাৰকৈ দিছোঁ, তাৰপিছত এইবাৰ আকৌ ইউ পি এছ চি দিছোঁ। ইউ পি এছ চি যিহেতু 3 বাৰ দিছিলে, তেতিয়া আপুনি সফল হ'ব নোৱাৰে? নাই নাই, মই একচুৱেলি যেতিয়া মানে কলেজৰ পিছত 2015ত মই গ্ৰেজুৱেশ্যন কৰিলোঁ আপোনাৰ এন আই টি চিলচৰৰ পৰা। তাৰপিছত 2 বছৰ মই চাকৰি কৰিলোঁ, এটা এম এন চিত, গুৰগাঁৱত এটা এম এন চিত চাকৰি কৰিলোঁ। গুৰগাঁৱত এম এন চিত চাকৰি কৰাৰ পিছত তেতিয়া মই ভাবিলোঁ মোৰ মানে যে চিভিল ছাৰ্ভিচলৈকে মই ষ্টাৰ্ট কৰিম, প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিম। তেতিয়া মই ষ্টাৰ্ট কৰিলোঁ প্ৰিপেৰেশ্যন 2018 ইউ পি এছ চি, 2019 ইউ পি এছ চি, 2020 ইউ পি এছ চি, 3 বাৰকৈ মই মেইনচ ক্লিয়াৰ কৰিছোঁ অলৰেডি। কিন্তু ইণ্টাৰভিউত মই লাষ্টলৈকে সফল হ'ব নোৱাৰিলোঁ। এতিয়া এইবাৰ মই ভাবিলোঁ যে এ পি এছ চি পৰীক্ষাটো দিওঁ। এ পি এছ চি পৰীক্ষাত 2018তো মই এ পি এছ চি দিছিলোঁ, প্ৰিলিমচ ক্লিয়াৰ কৰিছিলোঁ, মেইনচ মই দিয়া নাছিলোঁ। এইবাৰ মই ভাবিলোঁ প্ৰচেছটো কমপ্লিট কৰোঁ। এইবাৰ প্ৰচেছটো কমপ্লিট কৰাতে এইবাৰ সফল হ'বলৈ মানে সক্ষম হৈছোঁ আৰু। আপোনাৰ ঘৰত কিমান মানুহ? মোৰ ঘৰত মানে মা দেউতা আৰু দাদা আছে। আপোনাৰ সৰুৰে পৰা লক্ষ্য আছিলে নেকি যে মই সৰুৰে পৰা লক্ষ্য বুলি ক'ব নোৱাৰোঁ। মই যেতিয়া মানে দেউতা ৰিটায়াৰ হ'ল, দেউতা চিভিল ছাৰ্ভিচত আছিলে, ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচৰ বিষয়া আছিলে। তো যেতিয়া দেউতা ৰিটায়াৰ হ'ল তেতিয়া মই মানে ভাবিলোঁ যে এইটো এটা বহুত ভাল কেৰিয়াৰ অপশ্যন হয়। তেতিয়া মই মানে 2016 এণ্ডৰ ফালৰ পৰা মই অলপ মানে ভাবিলোঁ যে এইটো এটা বহুত ভাল কেৰিয়াৰ অপশ্যন হ'ব পাৰে মোৰ কাৰণে। তো মই 2017 মে' মাহত মই চাকৰি ৰিপ্লাই প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিলোঁ। আপোনাৰ অৰিজিনেল ঘৰ? মোৰ ঘৰ গোৱালপাৰাৰ লক্ষীপুৰ হয়।